সদায় ৰাতি হোৱাৰ আগত নাৰিকল তেলৰ লগত মাত্ৰ দুবিধ বস্তু মিলাই আপোনালোকে মুখত লগাব। তেতিয়া দেখিব স্কিন দিনে দিনে উজ্জ্বল বগা হৈ জিলিকি উঠিব। সুতুৰা ছাল, কুচখাই যোৱা ড্ৰাই স্কিন পুনৰ টাইট হ'ব, ছফ্ট হ'ব, গ্ল' হ'ব আৰু আপোনালোকৰ স্কিনত যদি কলা ডাৰ্ক স্পট আছে সেই কলা ডাৰ্ক স্পট দূৰ কৰিবলৈ সহায় কৰিব। আৰু লগতে আপোনাৰ মুখৰ পৰা বয়সৰ চাপ বলি ৰেখা দূৰ কৰিবলৈ সহায় কৰিব। আপোনাৰ স্কিনখন বয়সতকৈ সদায় সৰু যেন দেখিব আৰু এইটোৱে আপোনালোকৰ স্কিনত এণ্টি এজিং ক্ৰীমৰ দৰে কাম কৰিব। হাই ফ্ৰেণ্ডছ, আপোনালোক সকলোকে মোৰ অসমীয়া হাউচ ৱাইফ চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ নাৰিকল তেলৰ খুব বঢ়িয়া এটা ৰেমেডি। ভিডিঅ'টো যদি চাই আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰিব আৰু চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকলৈ সোনকালে যাব আৰু আপোনালোকে সকলোবোৰ ভিডিঅ' সোনকালে চাবলৈ পাব। আজিৰ এই নাৰিকল তেলৰ ৰেমেডিটোত থাকিব দুটা ষ্টেপ। ফাৰ্ষ্ট ষ্টেপটো আপোনালোকে কৰি ল'ব, কৰি লৈ মুখখন ধোৱাৰ পাছত আপোনালোকে আৰু এটা ৰেমেডি বনাই মুখত লগাই পেলাই ৰাতি শুই থাকিব লাগিব। তে আহক চাওঁ নাৰিকল তেলৰ ৰেমেডিটো কেনেকৈ বনাব লাগে আৰু মুখত কেনেধৰণে লগাব লাগে। আজিৰ এই ৰেমেডিটোৰ প্ৰথম ষ্টেপটো মই আৰম্ভ কৰিছোঁ, তাৰ কাৰণে মই প্ৰথমেই ল'ম নাৰিকল তেল। নাৰিকল তেল এতিয়া লাগিব আমাক আধা চামুচৰ জোখাৰে। এয়া মই আধা চামুচৰ জোখাৰে নাৰিকল তেল ল'লোঁ। নাৰিকল তেলত ভিটামিন ই থাকে, স্কিনখন ছফ্ট কৰিবলৈ, স্কিনৰ কলা দাগ দূৰ কৰিবলৈ নাৰিকল তেলে সহায় কৰিব। ইয়াৰ পাছত মই আনিছোঁ এয়া কস্তুৰী হালধি। কস্তুৰী হালধি আপোনালোকৰ ঘৰত যদি নাথাকে তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ পাকঘৰৰ হালধিকে অকণমান দিব। মই যিমান দিছোঁ তাতকৈ কমাই দিব পাকঘৰৰ হালধি। হালধিয়ে আমাৰ স্কিনৰ সুন্দৰতা বঢ়ায়, স্কিনৰ ৰংটো বগা কৰিবলৈ সহায় কৰে। স্কিনত দাগ থাকিলে বা পিম্পুলৰ দাগ থাকিলে বা পিম্পুলৰ সমস্যা থাকিলে সেইসমূহ দূৰ কৰিবলৈ সহায় কৰে। ইয়াৰ পাছত মই এয়া মৌ দিছোঁ। মৌৱে আমাৰ স্কিনখন হাইড্ৰেট কৰিবলৈ সহায় কৰে, আমাৰ স্কিনৰ ড্ৰাইনেছ সমস্যা দূৰ কৰিবলৈ সহায় কৰিব, স্কিনখনৰ উজ্জ্বলতা বঢ়াব। ইয়াতে মই এতিয়া মৌ ভালকৈ এয়া মিক্স কৰি লৈছোঁ। মৌ দিয়াৰ পাছত ইয়াতে আৰু এবিধ বস্তু দিব লাগিব, সেইবিধ বস্তু হৈছে এয়া নেমু। নেমুত প্ৰচুৰ পৰিমাণে ভিটামিন চি পোৱা যায়, সেইকাৰণে আমাৰ স্কিনত থকা কলা ডাৰ্ক স্পট দূৰ কৰিবলৈ সহায় কৰে, স্কিনখন চাফা কৰিবলৈ সহায় কৰে। এতিয়া মই নেমু ৰস দিছোঁ 5-6 টোপালমান। এয়া মই নেমু ৰস দি পেলাই ভালকৈ ৰেমেডিটো মিক্স কৰি দিছোঁ। মিক্স কৰাৰ পাছত এইটো খুব এটা সুন্দৰ ৰেমেডি তৈয়াৰ হৈ গ'ল। এই ৰেমেডিটো কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেইটোও দেখুৱাম, ইয়াৰ পাছত আপোনালোকে কি লগাব লাগে সেইটোও দেখুৱাম। এতিয়া মই আপোনালোকক এই ৰেমেডিটো বনাই দেখুৱালোঁ। একেবাৰে সহজতে পোৱা বস্তুৰে বনাইছোঁ নহয় জানো, আপোনালোকে সকলোৱে সহজতে বনাব পাৰিব আৰু আপোনালোকে এই ঠাণ্ডা দিনত ৰাতি ৰাতি স্কিন কেয়াৰ এইদৰে কৰিব পাৰিব। এতিয়া এইটো লগোৱাৰ নিয়মটো দেখুৱাই দিছোঁ। এটুকুৰা কটন লাগিব, এই কটন টুকুৰা আপোনালোকে ইয়াতে তিয়াব। তিয়াই পেলাই মুখত কটনৰ সহায়ত ৰেমেডিটো লগাব। সদায় ৰাতি যদি নাৰিকল তেল এইদৰে মুখত লগায় তেতিয়াহ'লে ঠাণ্ডাৰ দিনত আপোনালোকৰ স্কিনখন ড্ৰাই নহ'ব, স্কিনত গ্ল' বাঢ়িব, স্কিনৰ বলি ৰেখা দূৰ কৰিবলৈ সহায় কৰিব। এনেকৈ আপোনালোকে তুলাৰ সহায়ত মুখত এই ৰেমেডিটো লগাই আপাৰ ডাইৰেকশ্যনত চাৰ্কুলাৰ মোচনত ভালকৈ স্কিনখন মাছাজ কৰি দিব। এনেকৈ মাছাজ কৰিলে আপোনালোকৰ স্কিনত লাগি থকা ধূলি বালি লেতেৰাবোৰ ভালকৈ চাফা হৈ যাব। এই ৰেমেডিটো লগোৱাৰ পাছত আপোনালোকৰ স্কিনখন যেতিয়া ডিপ ক্লিন হৈ যাব তেতিয়া আপোনালোকে ইয়াৰ পাছত আৰু এটা ৰেমেডি বনাই মুখত লগাব লাগিব আৰু সেই ৰেমেডিটো আপোনালোকে ৰাতি তেনেকৈ মুখত লগাই শুই থাকিব লাগিব। এনেকৈ আপোনালোকে 2-3 মিনিট এটুকুৰা কটনৰ সহায়ত স্কিনখন আপাৰ ডাইৰেকশ্যনত বা চাৰ্কুলাৰ মোচনত মাছাজ কৰিব। মাছাজ কৰি লোৱাৰ পাছত আপোনালোকে এখন কোমল টাৱেল তিয়াই ল'ব। তিয়াই লোৱাৰ পাছত মুখখন ভালকৈ মচি ল'ব, নহ'লে আপোনালোকে মুখখন ধুইও ল'ব পাৰে। এনেকৈ আপোনালোকে এখন টাৱেল তিয়াই মুখখন ভালকৈ মচিও ল'ব পাৰে। মই এনেদৰে মুখখন মচিয়ে লৈছোঁ। এনেকৈ মচি ল'লে মাছাজ কৰোঁতে যিবোৰ লেতেৰা ওলালে সেইবোৰ লেতেৰা চাফা হৈ গ'ল আৰু মুখখন তাৰপাছত যেতিয়া চুব আপোনালোকে খুব ধুনীয়া ছফ্ট লাগিব, মিহি যেন লাগিব, খহটা নহ'ব, হাইড্ৰেট হৈ যাব আপোনালোকৰ স্কিনখন। স্কিনখন ড্ৰাই ড্ৰাই নহ'ব, শুকান শুকান নহ'ব, আপোনালোকৰ স্কিনখন হাইড্ৰেট হৈ থাকিব এনেকৈ কৰাৰ পাছত। তাৰপাছত আপোনালোকে এটা খুব ভাল ৰেমেডি বনাই পেলাই মুখত লগাই পেলাই ৰাতি শুব লাগিব। এতিয়া মই আপোনালোকৰ ছেকেণ্ড ষ্টেপটো দেখুৱাম। ছেকেণ্ড ষ্টেপটোতো লাগিব আমাক নাৰিকল তেল আৰু এই ৰেমেডিটোৱে আপোনালোকৰ স্কিনখন ড্ৰাই হোৱাৰ পৰা বচাব, স্কিনখনত খুব ধুনীয়া গ্ল' আনিব, স্কিনখন টাইট কৰিবলৈ সহায় কৰিব। তাৰ কাৰণে আমাক লাগিব নাৰিকল তেল 6-7 টোপালমান। হাততে আপোনালোকে এইটো বনাব পাৰিব, একদম চিম্পল। এই নাৰিকল তেলৰ লগত এতিয়া মই মিক্স কৰিম অকণমান ভিটামিন ই কেপচুলৰ অইল। এটা ভিটামিন এ কেপচুলে আপোনালোকে দুবাৰ লগাব পাৰিব। মই এতিয়া ভিটামিন এ কেপচুল এটা লৈছোঁ, ইয়াৰ অইলটো মই মিক্স কৰিম
এটোপাল বা দুটোপাল এনেকৈ আপোনালোকে ভিটামিন ই কেপচুলৰ অইলটো ল'ব আৰু যিকণ বাকী থাকিলে আপোনালোকে পেকেটটোত ভৰাই আকৌ ৰাখি দিব পিছদিনাখন ৰাতি যেতিয়া আপোনালোকে ব্যৱহাৰ কৰিব সেইখিনিকে আকৌ এবাৰ ব্যৱহাৰ কৰিব পাৰিব এতিয়া দুইটা বস্তু নাৰিকল তেল আৰু ভিটামিন ই কেপচুলটো আপোনালোকে মিক্স কৰি ল'ব মিক্স হোৱাৰ পাছত আপোনালোকে ইচ্ছা কৰিলে ইয়াতে অকণমান গ্লিচাৰিন মিক্স কৰিব পাৰে যিসকলৰ খুব বেছিকৈ ড্ৰাই স্কিন আপোনালোকে ইয়াতে অকণমান গ্লিচাৰিন মিক্স কৰিব আৰু যিসকলৰ বেছি ড্ৰাই স্কিন নহয় নৰ্মেল স্কিনে আপোনালোকে গ্লিচাৰিন মিক্স নকৰিলেও হ'ব যদি আপোনালোকৰ ঘৰত ভিটামিন ই কেপচুল নাথাকে গ্লিচাৰিন থাকে তেতিয়াহ'লে আপোনালোকে নাৰিকল তেলৰ লগত গ্লিচাৰিন মিক্স কৰিব যদি আপোনালোকে ভিটামিন ই কেপচুলটো দিয়ে তেতিয়াহ'লে আপোনালোকৰ স্কিনত এণ্টি এজিঙৰ কাম কৰিব আৰু আপোনালোকৰ কাৰোবাৰ যদি খুব বেছিকৈ স্কিনখন অইলি হয় তেতিয়াহ'লে আপোনালোকে ভয় নাখাব ইয়াতে আপোনালোকে 2-3 টোপালমান আপোনালোকে ইয়াতে নেমু ৰস মিলাব মিক্স কৰিব ভালকৈ তাৰপিছত মুখত লগাব তেতিয়া আপোনালোকৰ স্কিনত একো প্ৰব্লেম নহয় এতিয়া এইটো ভালকৈ মুখত লগাই ল'ব লগাই পেলাই আপোনালোকে 2-3 মিনিট মাছাজ কৰিব যাতে এই ক্ৰীমটো মুখতে ভালকৈ এবজৰ্ব হয় যাতে স্কিনখনে এই ক্ৰীমটো এবজৰ্ব কৰি লয় এনেকৈ আপোনালোকে মাছাজ কৰি কৰি লগাব তেতিয়া আপোনালোকৰ স্কিনৰ নোমৰ গুৰিয়ে এই বস্তুটো ভিতৰলৈ যাব আৰু ভিতৰত গৈ আপোনালোকৰ স্কিনখন টাইট কৰিবলৈ সহায় কৰিব স্কিনখনৰ বলিৰেখা দূৰ কৰিবলৈ সহায় কৰিব আৰু স্কিনখনত খুব ধুনীয়া গ্ল' আহিব আৰু এণ্টি এজিং ক্ৰীমৰ দৰে এইটোৱে কাম কৰিবলৈ আৰম্ভ কৰিব আপোনালোকৰ যদি চকুৰ কাষত ডাৰ্ক চাৰ্কল হৈছে তেতিয়াহ'লে আপোনালোকে এনেকৈ লগাই ধুনীয়াকৈ চাৰ্কুলাৰ মোচনত মাছাজ কৰি দিব লগাই লোৱাৰ পাছত ভালকৈ মুখখন 2-3 মিনিট এয়া মই মাছাজ কৰি ললোঁ হৈ গ'ল এনেকৈ 2-3 মিনিট মাছাজ কৰি আপোনালোকে মুখত ভালকৈ লগাই ল'ব লগাই লৈ এনেকৈ ৰাতি শুই থাকিব মুখখন আৰু ধুই নিদিব ঠাণ্ডাৰ দিনত আপোনালোকে এনেকৈ এই ৰেমেডিটো বনাই সদায় ৰাতি শোৱাৰ আগত লগাব আপোনালোকৰ স্কিনখন হাইড্ৰেট হৈ থাকিব স্কিনখন ড্ৰাই নহ'ব স্কিনখন খুব ছফ্ট আৰু কোমল হ'ব আৰু আপোনালোকৰ স্কিনখনত খুব ধুনীয়া গ্ল' আহিব উজ্জ্বল হৈ যাব আৰু আপোনালোকৰ স্কিনখনত এণ্টি এজিঙৰো কাম কৰিব আৰু আপোনালোকৰ স্কিনখন বয়সতকৈ সদায় সৰু দেখিব আজিৰ এই নাৰিকল তেলৰ ৰেমেডিটো আপোনালোকে নিশ্চয় ভাল পাইছে যদি ভাল পাইছে তেতিয়াহ'লে মোৰ ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি আপোনালোকৰ ফ্ৰেণ্ডৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আজিৰ এই ভিডিঅ'টো মই ইমানতে সামৰিম নতুন এটা ভিডিঅ'ৰ সৈতে নতুন এটা টিপছৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহিম তেতিয়ালৈকে নমস্কাৰ আজিলৈ আহোঁ